মুকলি হয়েছে শ্রীরামর দ্বার, তেনহলে কেনেকুয়া পর্যায়ের ভিড় এটা হব? আর ভিড় তাদের লাখর সংখ্যা, ভিড় লাখর সংখ্যা তাদের দর্শনার্থী আছে, লাখর সংখ্যা তাদের ভক্ত সকল আছে। আর এই যে ভিড় ক্রমাৎ পুয়া তিনিমান বজার পরে ভিড় দেখা গৈছিলে, এই যে পথসুয়া, এই পথসুয়ারে রাম মন্দিরলৈকে আগবাড়ে। আর এই পথসুয়া কিছু আগত গিয়ে অকনমান একটা ভাজ এটা লয়, আর এই পথেরেই রাম মন্দির সুমাব পড়া, এইটা এটা আন এটা পথ, মূল আর একটা পথ আছে আন এখন গেটেরে, হেয়া আন একটা পথ আছে। এইটা আমি এটা হনুমানগড়ি মন্দিরের মাঝেরে এই পথসুয়া কোয়া হয়। হনুমানগড়ি মন্দির প্রথমে সুমায় আর তারপর গই রামলার দর্শন করা বা রামর শ্রীরামর ওসর যাওয়ার একটা পরম্পরা আছে, চলি আহিছে। আর এই পথসুয়াত অহরহ এনেক মানুষে খোজ কাঢ়ি আছে। আমি যে ঠাইডোখর আছো বর্তমান, কিছু কিছু আতরত, এই ঠাইডোখর মাত্র কিছু আতরত রাম মন্দিরের পর, পিছফালে রাম মন্দির আর কৃপাঞ্জল, আপনি কল্পনা করব নোৱাৰা ভিড়ে। আমি বহু লোকক আহিছে, তেওঁলোক আহিছে, আমি দেখিছো তেওঁলোক আহিছে, তেওঁলোক গৈছে আর ভগবানের দর্শন করেছে আর এনেকুৱা ধরনের। কিন্তু তার মাজতে এই যে দর্শনার্থী সকল আহিছে, এই যে ভক্ত সকল আহিছে, তেওঁলোকৰ জৰিয়তে স্থানীয় ব্যবসায়ী সকলের কিমান লাভ লাভালাভ হয়েছে, অকমান সেই দিকটো আমি অকমান যত্ন করিম। কেন আমি আপনার জৰিয়তে কৃপাঞ্জল, আমি আমার দর্শক অহরহ রাম মন্দিরের ভিতরের দৃশ্য আমি দেখাই গিয়ে আছো। আমি বাহিরত যখন লোকের ব্যাপার বাণিজ্য করে আছে, জীবনলে কিমান সাল সলনি হয়েছে 22 তারিখের পর, আমি অকমান জানি। ভাই সাহেব থোড়া থোড়া বতায়েঙ্গে, সেল কেসি হ্যা সুবহ সে? দোকান ভালকৈ চলিছে বুলি কৈছে আগত আৰু এগৰাকী লোক আছে, তেওঁৰ পৰা পাৰিলে। আৰু বিভিন্ন ধৰণৰ সামগ্ৰী এনেকৈ যিসকল ৰাম ভক্ত আহিছে, ৰাম ভক্তসকলে এই ধৰণৰ বিভিন্ন সামগ্ৰী ক্ৰয় কৰিছে, ক্ৰয় কৰি তেওঁলোকে ঘৰলৈ লৈ যাবলৈ তেওঁলোকে বিচাৰিছে। ভাই চাহাব আপকি দোকান ইয়াৰ পেলে থি হে? जी मेरी पहले से दुकान थी और फिर टूट गई है, मैं फुटपाथ पे आ गया। अभी आपका जो ये सेल है, अभी कैसा चल रहा है सेल? अच्छा ही है। अच्छा है, ठीक चल रहा है जी। अच्छा, प्रभु राम की कृपा है, बाबा दे दूं রামর কৃপাত এই ধরনের দোকান চলিছে বলে তেওঁলোকে কৈছে। আর এনেকৈ বিভিন্নজনে আহিছে দোকান পোহরলে কৃপাঞ্জল, ইয়াত যখন ব্যবসায় দেখিছে, প্রত্যেকখন ব্যবসায়িক প্রতিষ্ঠানত আমি দেখিছো যথেষ্ট ভিড় তেওঁলোকৰ এইকেইটা দিনত, যেহেতু দেশের বিভিন্ন প্রান্তর ভক্ত সকল আছে। আমি ভক্ত তো পাইছোই, ইয়াতে আমি রাজস্থানের পর, দিল্লির পর, মধ্যপ্রদেশের পর, উত্তর প্রদেশের বিভিন্ন প্রান্তর আমি সকল ভক্ত সকল আমি দেখিছো। আর বিশেষকৈ ইয়াত সৰু সৰু রাম মন্দিরের মডেল ইয়াত যথেষ্টখিনি বিক্রি হয়ে আছে, আর সেই বিষয়টুক লৈ সেই একো একোটা তেনেকুৱা কাঠৰ সৰু সৰু মডেল কিনিবলে সকলোৱে বিচাৰিছে। আমি সেই মডেল অকণমান যদি আমি দেখুৱাব পাৰো চেষ্টা কৰিম। এই ধৰণৰ সৰু সৰু মডেলসমূহ কৃপাঞ্জল আমি আমি অকণমান দেখুৱাইছো, এই এই ধৰণৰ ৰাম মন্দিৰৰ মডেল অকণমান দেখুৱাম। এই মডেলসমূহ এই ধৰণে বিক্ৰী হৈ আছে, আজিৰ তাৰিখতো খুব ডিমাণ্ড বাঢ়িছে এই ধৰণৰ মডেলসমূহৰ, আৰু ইয়াত তেওঁলোকে কিনি আছে। ইয়াৰ মডেল কিতনে কি হে মতলব? ये 1000 रुपए की लाइटिंग है। ओके, कितना पैसा कितना से कितना तक है रेंज? ये 1000 है। उसके बाद ब्रास में आपको चाहिए पीतल की, ये 5300 रुपए की है, 503। काफी लोग तो खरीद रहे हैं जी। हाँ, खरीद रहे हैं मॉडल जी जी। बहुत के असल राम मंदिर मॉडल तेलुके क्रय करिसे आरो আৰু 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 আমি দেখিছো যে তেওঁলোকে এই ধৰণে ৰাম মন্দিৰৰ কেইবা হাজাৰ টকালৈকে ৰাম মন্দিৰৰ এই মডেলসমূহ বিক্ৰী হৈছে। ইয়াত যিসমূহ দোকান আৰু কিছু আমি কিছু দিশ দেখুৱাবলৈ বিচাৰিম। ৰাম মন্দিৰৰ সন্মুখৰ এইকেইখন দুৱাৰ জয় শ্ৰীৰাম লিখা এইসমূহ নেম প্লেট, ইয়ে চব কিতনে কি বিক্ৰী আছে? 30 ৰুপিজ, 30 টকাকৈ এই এই যি নেম প্লেট, বহুতে নেম প্লেটসমূহ এই ধৰণে আমি দেখিছো বিক্ৰী হৈ আছে দোকানত, এইসমূহ রখা হয়েছে। পিতলৰ বিভিন্ন বিভিন্ন সামগ্রী ইয়াত রাম দরবার আমি দেখিছো, পিতলৰ এই মূর্তিসমূহ এই ধরনের তেওঁলোকে বিক্রি করে আছে অহরহ। আর দেখিছো আমি আশেপাশে বহু কেগৰাকী ব্যক্তি অস্থায়ীভাবে তেওঁলোকে প্রতিষ্ঠান, এওঁলোকৰ বাৰু স্থায়ী দোকান, তেওঁলোকৰ এয়া তেওঁলোকৰ স্থায়ী দোকান, অস্থায়ীভাবেও বিভিন্নজনৰ যি দোকান আছে বা যি দোকান বহুৱাইছে কৃপাঞ্জল, তেওঁলোকৰো এইকেইটা দিনত বহু লোকে তেওঁলোকৰ পৰা এই সামগ্ৰীসমূহ ক্ৰয় কৰিছে। আৰু ভক্ত ভক্ত আহিয়েই আছে, এই কেইটা দিনত ভক্তৰ সমাগম বাঢ়িব আৰু যথেষ্ট সংখ্যক ভক্তৰ ভিৰ ইয়াত হ'ব বুলি অনুমান কৰিব পৰা যায়। কিয়নো এই যি পৰিৱেশ, ৰামময় পৰিৱেশ, ইয়াত ৰাম মন্দিৰৰ এই প্ৰাণ প্ৰতিষ্ঠাৰ মুহূৰ্তখিনিৰ বাবে সকলো অপেক্ষাৰত আছিলে, আৰু এই অপেক্ষাৰ অন্ত পৰি 22 জানুৱাৰীৰ পৰা এক ৰাম ৰাজ্যৰ যি কথা কোৱা হৈছে যে আনুষ্ঠানিকভাৱে শ্ৰীৰামে বনবাসৰ পৰা পুনৰবাৰ টেণ্টৰ পৰা পুনৰবাৰ নিজৰ ঘৰলৈ উভতিল, আৰু সেয়েহে ইয়াত
এতিয়া এই ধৰণে অহৰহ আমি ধৰিব পাৰো যে অনাগত কেইটামান দিনত এই ধৰণে লোকৰ অহা যোৱা চলি থাকিব কৃপাঞ্জল ভিতৰৰ দৃশ্য আমি দেখুৱাই গৈ আছো আমি ভিতৰত সুন্দৰ পৰিৱেশ মন্দিৰ খুব সুন্দৰকৈ সজাই তোলা হৈছে যত ৰামলালা বিৰাজমান বৰ্তমান যদি মই কওঁ বৰ্তমান কিছু বাধ্যবাধকতা আছে বৰ্তমান ক'ৰবাত বেৰিকেড লগোৱা আছে কিয়নো আৰক্ষীয়ে যথেষ্ট চেষ্টা কৰিছে যাতে কোনো অঘটন যাতে নঘটে বা কোনো লোকৰ যাতে এই ধৰণে তেওঁলোকে যি ইয়াত যথেষ্ট ভিৰ আছে তেওঁলোকে এনেকৈ যিহেতু আৰক্ষী আমি দেখিছোঁ আৰক্ষী অহৰহ ইয়াত ঘূৰি আছে বা আৰক্ষীৰ ফালৰ পৰা বেৰিকেডৰ ব্যৱস্থা কৰা হৈছে ঠায়ে ঠায়ে আৰু আপুনি যে প্ৰশ্নটো সুধিছে যে গোলপীয়া অটোবোৰ সেই অটোবোৰ আমি দেখিছোঁ অযোধ্যাৰ নগৰত গোটেই অযোধ্যাৰ নগৰত এইখিনি মূল হনুমানগঢ়িৰ পৰা ইয়াত মূল সোমাই অহা যি পথ তাৰ পৰা কিছু কিলোমিটাৰ 1 কিলোমিটাৰমান আমি যদি ধৰি লওঁ হনুমানগঢ়িৰ পৰা 1 কিলোমিটাৰতকৈ কিছু কম হ'ব এই পথছোৱাখিনিত মানুহ খোজকাঢ়িয়ে আগবাঢ়ি আছে হয়তো পিছলৈ ইয়াত আন কিছু বাহনৰ চলাচল কিন্তু আজিৰ এইকেইটা দিনত যিখিনি এইখিনি সময়ছোৱাত ইয়াত এই ধৰণৰ ব্যৱস্থা পিংক অট' বিশেষকৈ যিহেতু আপুনি কথা কৈছে সেই তিনিচকীয়া বাহনসমূহত বা সেই চাৰিচকীয়া বিশেষ বাহনসমূহত ইলেক্ট্ৰিক বাহন সেইসমূহ আৰু সেই বাহনসমূহৰ বাবে বাহিৰৰ যি ব্যৱস্থা তাত ই বাছেছৰো ব্যৱস্থা কৰা হৈছে চ'লাৰ এখন চিটি মডেল চিটি হিচাপে গঢ় দিয়া অযোধ্যাত তেনেকুৱা পৰিকল্পনা আছে আৰু এই পৰিকল্পনাবোৰ অনুসৰিয়ে আগবাঢ়িছে চৰকাৰ আৰু ইয়াত দেখিছোঁ আমি আৰক্ষী নিৰাপত্তাৰক্ষী তেওঁলোকেও যথেষ্ট চেষ্টা কৰি আছে যাতে সুশৃংখলাবদ্ধভাৱে হয় ইয়াত কিছু প্ৰত্যাহ্বান আহিব নিশ্চয়কৈ কাৰণ সেইখিনি অনুমান কৰিব পৰা যায় যে ইয়াত ভালেখিনি সংখ্যক লোকৰ ভিৰ ইয়াত থাকিব যিহেতু সকলোৱে দৰ্শন কৰিবলৈ বিচাৰিব কিন্তু সেইখিনি সময়ছোৱাতে সকলোকে চেষ্টা কৰি সকলোৱে চেষ্টা কৰি আপোনালোকক আমি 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 অকণমান ক'ৰ পৰা আহিছে আমি বম্বেৰ পৰা আহিছোঁ কিন্তু মই অসমৰে হয় অসমৰ হয় আপুনি বম্বেৰ পৰা আহিছে কেনেকুৱা লাগিছে খুব ভাল লাগিছে দৰ্শন হ'ল আপোনাৰ দৰ্শন হ'ল পুৱা কেইবজাৰ পৰা লাইনত থাকিবলগীয়া হৈছে লাইনত থকা নাই কিন্তু ভগৱানৰ কৃপাত আমি লৈ গৈছে ভি আই পি হেৰি কালিও খুব ভাল লাগিলে আজি দৰ্শন হৈ গ'ল আজিও আমি আহিছো চব চাবলে কাৰণে ভিতৰত কেনেকুৱা দেখিছে খুব ধুনীয়া খুব ধুনীয়া খুব ধুনীয়া মন্দিৰ খুব ধুনীয়া মন্দিৰ চব আহিব লাগে ইয়ালে আৰু জয় শ্ৰীৰাম অসমীয়া অসমৰ নাগৰিক তেওঁলোকে অৱশ্যে মুম্বাইত থাকে তেখেতে এই ধৰণে কথাখিনি কৈছে যে কেনেকৈ ইয়াত ইয়াত তেওঁলোকে মেখেলা চাদৰ তেওঁলোকে আমি দেখিছোঁ মুম্বাইত থাকে মুম্বাইৰ পৰা আহিছে ৰামলালাৰ দৰ্শন ইতিমধ্যে কৰিছে